নমস্কাৰ বন্ধু বান্ধৱীসকল, নিখিতাছ কিচেনলৈ আপোনালোক সকলোকে পুনৰ এবাৰ স্বাগতম জনাইছো। প্ৰিয় বন্ধু বান্ধৱীসকল, আজি মই আপোনালোকলৈ কচুগুটিৰ ৰেচিপি এটা লৈ আহিছো। এয়া মই এইখিনি কচুগুটি লৈ লৈছো। এতিয়া এই কচুগুটিখিনিৰ বাকলি গুচাই ল'ম। আটাইখিনি কচুগুটিৰ বাকলি গুচুৱাই এয়া ভালদৰে ধুই লৈছো। এয়া এইদৰে সৰু সৰুকৈ কাটি লৈছো। আপোনালোকেও এইদৰে কাটি ল'ব আৰু কাটোতে অলপমান সাৱধান হৈ কাটিব। তাৰ পাছত এতিয়া গেছৰ ফ্লেম অন কৰি কেৰাহী এটা বহাই দিছো। কেৰাহীটো গৰম হৈছে। এতিয়া ডাঙৰ চামুচেৰে 4 চামুচ দিছো মিঠাতেল। তেলখিনি অলপমান গৰম হ'বলৈ দিছো। তেলখিনি গৰম হৈছে। এতিয়া প্ৰথমে ইয়াতে দিছো আধা চামুচ পাঁচফোৰণ, 2টা শুকান জলকীয়া, এখিলা তেজপাত আৰু এয়া কেইটামান নৰসিংহৰ পাত। এই আটাইখিনি 30 ছেকেণ্ড মানৰ কাৰণে ভাজি লৈছো। তাৰ পাছত এতিয়া এয়া লৈছো এচামুচ আদা নহৰুৰ পেষ্ট। আদা নহৰুৰ পেষ্টখিনিও দি লৈছো। আদা নহৰুৰ কেঁচা গোন্ধ নোযোৱালৈ আটাইখিনি ভালদৰে অলপ সময় ভাজি ল'ম। আটাইখিনি অলপমান ভাজি ললো আৰু আদা নহৰুৰ কেঁচা গোন্ধও নোহোৱা হৈছে। এইখিনিতে মই অলপমান হালধি গুড়ি দি দিছো। হালধি আপোনালোকে পাছতো দিব পাৰে, মই আজি এতিয়াই দি ললো। আৰু এতিয়া ইয়াতে দিছো 2টা মিহিকৈ কাটি লোৱা পিঁয়াজ। পিঁয়াজখিনি অলপমান ৰঙচুৱা হোৱালে আটাইখিনি ভালদৰে ভাজি ল'ম। তাৰ পাছত ময়া দিছো 2টা কাটি লোৱা বিলাহী। বিলাহীখিনি দি আটাইখিনি ভালদৰে মিহলাই দিছো। অলপ সময় ভাজি লোৱাৰ পাছত এয়া চাওক, বিলাহীখিনি ভালদৰে সিজি উঠিছে। এইখিনি হৈ গৈছে। তাৰ পাছত এয়া দিছো আধা চামুচ ধনিয়া পাউডাৰ আৰু আধা চামুচ গৰম মছলা পাউডাৰ। পুনৰ আটাইখিনি মিহলাই দিছো ভালদৰে। এয়া আটাইখিনি ধুনীয়াকে ভাজ খাইছে আৰু বিলাহীখিনিও ধুনীয়া কোমল হৈ পৰিছে। তাৰ পাছত এতিয়া কাটি ৰখা কচুগুটিখিনি দি দিছো। কাটি ৰখা কচুগুটিখিনি দিয়াৰ পাছত আটাইখিনি ভালদৰে এবাৰ মিহলাই দিছো। এয়া 4টা কেঁচা জলকীয়া মাজতে ফালি মই দি দিছো।
তাৰ পাছত দিছো এয়া সোৱাদমতে নিমখ আৰু পুনৰ আটাইখিনি ভালদৰে মিহলাই দিছো। তাৰ পাছত মই ইয়াতে দিছো 3 গ্লাছ পানী। মই অলপ গোটাকে ৰাখিম যিহেতু পানী কমাই দিছো। যদি আপোনালোকে অলপ পনীয়াকে খাব বিচাৰে তেতিয়াহলে পানী অলপ সৰহকৈ দি ল'ব। আটাইখিনি মিহলাই দিলো। এতিয়া ঢাকনি এখনেৰে ঢাকি দিছো আৰু মাজে মাজে ঢাকনিখন আঁতৰাই এবাৰ লৰাই দিম যাতে কেৰাহীত লাগি নধৰে। 2-3 মিনিট ঢাকি ৰখাৰ পাছত মই ঢাকনিখন আঁতৰাই এবাৰ চেক কৰি চাইছো। আটাইখিনি ভালদৰে সিজিবলৈ মই পুনৰ ঢাকি দিছো। কচুগুটিখিনি সিজোতে অলপ সময় লাগে। যদি এনেকে ঢাকনি মাৰি সিজায় তেতিয়াহলে বেছি সময় নেলাগে আৰু আপোনালোকে বিচাৰিলে আগতীয়াকৈ অলপমান সিজাই ল'ব পাৰে। এয়া আটাইখিনি ভালদৰে সিজিছে। মই এয়া আপোনালোকক চেক কৰি দেখাইছো, চাওক। এয়া দেখিছেনে কচুগুটিখিনি ধুনীয়াকে সিজিছে আৰু পানীখিনিও শুকাই গৈছে। মই ইমানতে ৰাখি দিম যিহেতু ঠাণ্ডা হলে আৰু অলপ ডাঠ হৈ যাব। এয়া গেছৰ ফ্লেম অফ কৰি দিছো আৰু এয়া কচুগুটিৰ ভাজি এয়া বাটি এটাত সাৰ্ভ কৰিছো। আপোনালোকেও এইদৰে কচুগুটিৰ ভাজি ৰান্ধি খাব। আশা কৰো আপোনালোকে নিশ্চয় ভাল পাব। পুনৰ নতুন এটা সহজ আৰু ইণ্টাৰেষ্টিং ৰেচিপিৰ সৈতে আপোনালোকক লগ পাম। আজিলৈ আহিছো। ধন্যবাদ।